নমস্কাৰ দিবলৈ বিচাৰিছোঁ ব্ৰেকিং নিউজ। হুজাৰ পাঞ্জাব নেচনেল বেংকৰ শাখা প্ৰবন্ধকৰ ৰহস্যজনকভাৱে মৃতদেহ উদ্ধাৰ। হুজাৰ গোবিন্দাপল্লীত স্থিত ভাড়াঘৰত চিপ লৈ থকা অৱস্থাত উদ্ধাৰ শাখা প্ৰবন্ধকজনৰ মৃতদেহ। উল্লেখ্য যে ঘৰৰ বাহিৰত তলা লগোৱা অৱস্থাত উদ্ধাৰ হৈছিল মৃতদেহটো। মৃদুল দাস নামৰ 32 বছৰীয়া শাখা প্ৰবন্ধকজনৰ ঘৰ শ্বিলঙত। পুৱা বেংকত উপস্থিত নোহোৱাত বেংকৰ লোকে যোগাযোগ কৰি নোপোৱাত আৰক্ষীৰ সহযোগত নিজ ভাড়াঘৰত উদ্ধাৰ কৰে মৃতদেহটো। ঘটনাস্থলীত দণ্ডাধীশ ও উচ্চ পৰ্যায়ৰ আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰাৰ লগতে মূৰ্ণতৰ ব্যৱস্থা কৰে। হুজাৰ পৰা কমল বেজবৰুৱাৰ ৰিপৰ্ট, ডিছপুট দিল্লী নিউজ, গুৱাহাটী। चौरान बैंक खोले वो सवा दस साढ़े दस हो गया था। हम बोले कि फोन लगाया नहीं आते घर आते ठीक है और स्टाफ से लगाया कोई भी नहीं ठीक है फोन नहीं उठा रहे थे। फिर बोला रूम पर जाइए हम लोग आया फिर मकान में संपत्ति है रखा वो कुछ नहीं थी वो दरवाज़ा बंद था। उसके बाद हम सबके वापस फ़ोन किया तो लोग बोला कि थाने में कंप्लेन कीजिए वहाँ से लेके जाइए। उसके बाद वहाँ से आया मतलब ऑफिस में गया नहीं और फ़ोन किसी का रिसीव नहीं किया इसलिए आप लोग आके यहाँ में कॉन्टेक्ट किया और उसके बाद पुलिस लेके आया आप लोगों ने और सर्किल ऑफिस कॉन्टेक्ट किया। अच्छा उसके बाद वो लोग बोले पुलिस मतलब सुसाइड सिचुएशन में গতিকে ইয়াতে চাকচেছ কৰি পেলাই আমাৰ ফলাফল আৰু লগে লগে মই মানে মেজিষ্ট্ৰেটক ইনফৰ্মেশ্যন দিম যে অহাৰ পিছত আমি সেই ৰুমটো তলাটো কাটি জ্বৰত সোমাই আৰু দেখা পাইছিলোঁ বেংকৰ ব্ৰাঞ্চ মেনেজাৰ যিজন মৃদুল দাস তেওঁ মানে ইউনিট চিট লৈ আপোনাৰ ঘৰটো ক'ত আছে তেওঁ ঘৰটো শ্বিলঙত লৈ গৈছে। নামটো কি আছে মৃদুল দাস কি সন্দেহ কৰিছে এতিয়াতো আমাৰ তদন্ত চলি আছে এতিয়া আমি ক'ব নোৱাৰিম কাৰণ যিহেতু তেওঁ মানে হাত লগাই আত্মহত্যা কৰা দেখা গৈছে আৰু ৰুম তেওঁ সকলোৱে থাকে সকলোৱে থাকে বুলি কৈছে নাই গোটেই ৰুমটো আমি তালাচী কৰি থৈছোঁ কোনো ধৰণৰ চুচাইড নোট বা তেনেকুৱা কোনো ধৰণৰ আপত্তি জনক কিবা নিচাজাতীয় সামগ্ৰী ব্যৱহাৰ কৰা নিচাজাতীয় সামগ্ৰী ব্যৱহাৰ কৰে বুলিও একো তাতে পোৱা কেৱল টোপনি টেবলেটো হেৰি আছে টোপনি টেবলেট কিছুমান আছে টেবলেট দুটা খাই ইউজ কৰে নেকি ৰেগুলাৰ ইউজ কৰি থাকে কিবা টেনশ্যন থাকিব পাৰে টোপনি নাহিলে টেবলেট খাব পাৰে সেইটোতো কিন্তু ডক্টৰৰ কোনো প্ৰেছক্ৰিপশ্যন আমি পোৱা নাই আৰু আমাৰ সন্দৰ্ভত আমাৰ তদন্ত অব্যাহত আছে আৰু আমি নিজকৰ মানে ডেডবডি পোষ্টমৰ্টেম কৰাৰ পিছত নিজৰ কাৰণ জানো ঘটনাটো আজি বেংকৰ পাঞ্জাব নেশ্যনেল বেংকৰ কৰ্মচাৰী থানাত গৈ পেলাই খবৰ এটা দিছিলে যে তেওঁলোকৰ মেনেজাৰ ব্ৰাঞ্চ মেনেজাৰ মৃদুল দাস তেওঁ যিটো ভাড়াঘৰত থাকে তেওঁ মানে বেংকত যোৱা নাছিল কাৰণে তেওঁলোকে বিচাৰি পেলাই তেওঁক আহিছিলে। অহাৰ পিছত যেতিয়া তেওঁৰ কথাৰ দৰ্জা বন্ধ আছিল আৰু ভিতৰৰ পৰা কোনো ধৰণৰ তেওঁ সংকেত দিয়া নাছিলে তেতিয়া তেওঁক যথেষ্ট মানে সন্দেহ হৈছিলে। তাৰপিছত আমাক পুলিচক আৰক্ষীক খবৰ দিছিলে আৰু আমি আৰক্ষী কাৰ্যবাহী দণ্ডাধীশৰ উপস্থিতিত আমি আহি ঘৰটো মানে তলা দৰ্জাৰ তলা ভাঙি দৰ্জা মানে একচুৱেলি গ্ৰিলৰ তলা আছিলে গ্ৰিলৰ তলা ভাঙি ভিতৰত সোমাই আমি চাই তেওঁক মানে চুচেট কৰি থকা দেখা পাওঁ। চুচেট কৰা অৱস্থাত কৰ্মচাৰীজনৰ নামটো কি কৰ্মচাৰী মানে মানে চুইচাইড কৰা লোকজনৰ নাম তেওঁৰ নাম মৃদুল দাস বুলি কৈছে ঘৰ শ্বিলং বুলি কৈছে। তেখেতে যে তলা মৰা বুলি ক'লে আপোনালোকে মানে তলাটো ভিতৰৰ পৰা আছিলে বাহিৰৰ পৰা তলা মৰা আছিল তলাটোতো বাহিৰৰ পৰা মৰা আছিলে তলাটো চাবি বাদ ভিতৰতে আছিলে। এতিয়া এতিয়া কি খন্দে কি হয় হত্যাকাণ্ড নে কিবা আত্মহত্যা এইটোতো দেখাটোতো এতিয়া এইটো আমিতো চুইচাইড অৱস্থাত পাইছোঁ চুইচাইড বুলিয়ে ক'ব লাগিব বাকীটো ফাৰ্ডাৰ আপোনাৰ পোষ্টমৰ্টেম কৰাৰ পিছত আমি জানিব পাৰিম। কিবা চুইচাইড এতিয়ালৈকে আমি পোৱা নাই আমি এইখিনি চাই আছোঁ মোবাইল ছাৰ্ভিচ চেণ্টাৰ গণেশগুৰি। আপোনাৰ বেয়া হোৱা প্ৰিয় মোবাইলটোক অতি সুলভ মূল্যতে পাওক পুনৰ নতুন ৰূপত। গতিকে পলম নকৰি শীঘ্ৰে আহক গণেশগুৰিৰ হাজৰিকা কমপ্লেক্সত থকা মোবাইল ছাৰ্ভিচ চেণ্টাৰলৈ। ইয়াত আধুনিক প্ৰযুক্তিৰে উন্নত মানৰ আৰু সঠিক মোবাইল স্পাৰ্ট ব্যৱহাৰ কৰি অতি কম মূল্যতে মেৰামতি কৰা হয়।
আহক দিশপুর পলিক্লিনিকৰ সমীপৰ গণেশগুৰি হাজৰিকা কমপ্লেক্সত থকা মোবাইল ছাৰ্ভিচ চেণ্টাৰলৈ।